নমস্কাৰ আৰম্ভ কৰিছো অপৰাধ আমাৰ ষ্টুডিঅ'ৰ প্ৰস্মিতা বিতৰ্কিত আৰ ডি আই কৰ্মী দুলাল বৰাক আৰক্ষী জিম্মালৈ প্ৰেৰণ দুলালক পাঁচ দিনৰ সোণাৰী আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰিছে আদালতে চৰাইদেউ জিলা সত্ৰ ন্যায়াধীশ আদালতত হাজিৰ কৰাইছিল দুলালক পাঁচ দিনৰ জিম্মাত লৈ সোণাৰী আৰক্ষীয়ে চলাব মাৰাথ হাজিৰা দুলাল বৰাক লগত লৈ বাসভৱনৰ লগতে কাৰ্যালয়তো অভিযান চলোৱাৰ পূৰ্ণ সম্ভাৱনা আছে তদন্তৰ বাবে দুলাল বৰাক সোণাৰীৰ পৰা পুনৰ গুৱাহাটীলৈ আনিব পাৰে আৰক্ষীয়ে গুৱাহাটীলৈ আনি দুলাল বৰাৰ নিউজ পৰ্টেলতো অভিযান চলোৱাৰ পূৰ্ণ সম্ভাৱনা দুলাল বৰাৰ বিৰুদ্ধে আৰ টি আইৰ সুবিধা লৈ ব্লেকমেইলিঙৰ জৰিয়তে ধন সংগ্ৰহৰ অভিযোগ উঠিছে শেহতীয়াকৈ সোণাৰীৰ বিজেপি নেতা দেৱজিৎ হাজৰিকাৰ আত্মহত্যাৰ ঘটনাত সাঙুৰ খাইছিল আৰ টি আই কৰ্মী দুলাল বৰাৰ নাম তৈয়াৰ কৰি লৈছিলে সকলো ক্ষেত্ৰতে আৰু বিভিন্নজন ব্যক্তিক আমি যেতিয়া লগ পাওঁ প্ৰত্যেকে কয় যে দুলাল বৰা ইমান আৰ টি আই মাৰে মানে দুলাল বৰা অকল দুলাল বৰা আই টি আই দুলাল বৰা আই টি আই তো আচলতে তেখেতক যেতিয়া বেন কৰি থৈছিলে তথ্য আয়োগে তাৰ পাছত তেখেতে কেনেকৈ আৰ টি আই দিব তেখেতৰ যিটো নেক্সাচ যিটো যিমান মানুহ তেখেতৰ জড়িত হৈ আছে সকলো আহিব লাগে আৰু তেখেতৰ যে সম্পত্তি আজি যে চি ডি আমাৰ চি আই ডিয়ে যে বেংক বেলেঞ্চবিলাক দেখাইছে কোটি টকা ঘৰত তো সেইবোৰ সকলো তদন্ত বিষয়লৈ আহিব লাগে তেখেতে ক'ৰ পৰা ইমান টকা সম্পদ কৰিলে এটা তেখেতে বেংক একাউণ্টত ইমান ইমান টকা সোমাইছে গতিকে এই কথাখিনি আহিব লাগে আৰু তেখেতৰ পৰিবাৰে যে আজি ডিউটি নকৰাকৈ যে অতদিন ধৰি তেখেতে চাকৰি কৰি আছে সেই কথাবোৰ সম্পূৰ্ণ তদন্ত আওতালৈ আহিব লাগে স্থানীয় ৰাইজৰ এয়া ভাষ্য যে তদন্তৰ আওতালৈ আহিব লাগে দুলাল বৰা আৰু তেওঁৰ সকলো সম্পত্তি অৰ্থাৎ বেংক একাউণ্ট চিল হ'ব লাগে তেওঁৰ কাৰ্যালয়টো চলোৱা হ'ব অভিযান আমি হানচেঙৰ পৰা অধিক তথ্য লাভ কৰিম হানচেং হয় ৰশ্মিতা আজি পুৱাৰে পৰা যেতিয়া আমি গম পাইছিলোঁ যে সোণাৰী আৰক্ষীয়ে তেখেতক চৰাইদেউ জিলা ন্যায়াধীশৰ আদালতত আচলতে হাজিৰ কৰিব হাজিৰ কৰিলে হাজিৰ কৰাৰ পিছত সাত দিনৰ বাবে আচলতে আৰক্ষীৰ জিম্মাত বিচাৰিছিলে কিন্তু মহামান্য আদালতে তেখেতক পাঁচ দিনৰ আৰক্ষীৰ জিম্মাত দিছে আৰু সোণাৰী থানাতে ইতিমধ্যে তেখেত অৱস্থান তেখেতৰ অৱস্থিতি সোণাৰী আৰক্ষীয়ে মাৰাথান জেৰা অব্যাহত কৰিছে মই পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ যে সোণাৰী থানাৰ 112/2024 নম্বৰত যিটো গোচৰ আছিলে গোচৰটো আণ্ডাৰ ছেকশ্যন ধাৰাকেইটা 108/30 2 আৰু 3 হল অফ 5 এই মানে এইকেইটা আচলতে ধাৰাত তেখেতক আচলতে অভিযুক্ত কৰা হৈছে বাতৰি পৰিৱেশন কৰি ব্লেকমেইলিং কৰা মানসিক অতিহাৰ্য চলোৱা আৰু আত্মহননৰ দৰে পথ বাছি ল'বলৈ বাধ্য কৰোৱা এনেধৰণৰ আচলতে ইয়াত সন্নিৱিষ্ট হৈ আছে সোণাৰী আৰক্ষীয়ে আচলতে প্ৰথমতে দুলাল বৰা নামৰ এই কুখ্যাত ব্যক্তিজনক আচলতে সোণাৰীৰ বিজেপি নেতা দেৱজিৎ হাজৰিকাৰ চৰমপন্থা বাছি লোৱাৰ এই যিটো ঘটনা আছিলে ঘটনাটোৰ আচলতে পত্নীয়ে এজাহাৰ দাখিল কৰিছিলে সোণাৰী আৰক্ষী চকীত তাৰ ভিত্তিত আচলতে প্ৰথমতে মই কৈছোঁ তেখেতক জেৰা কৰিব ইয়াৰ লগে লগে তেখেতে প্ৰায়তঃ দেৱজিৎ হাজৰিকাই লিখিত হৈ যোৱা ছুইচাইড নোটৰ টোকাটোত চাৰিজন ব্যক্তিৰ নাম আছিলে এজন দুলাল বৰা তেখেতক ইতিমধ্যে পাঁচ দিনৰ আৰক্ষী জিম্মালৈ লৈছে ইয়াৰ পূৰ্বে দুজন ব্যক্তি এজন অৱসৰপ্ৰাপ্ত খণ্ড উন্নয়ন বিষয়া আৰু এগৰাকী মহিলা সাংবাদিক দুলাল বৰাৰ মালিকানাধীন পৰ্টেলৰ মহিলা সাংবাদিকগৰাকীক ইতিমধ্যেই প্ৰায় তিনিদিন চাৰিদিনকৈ আৰক্ষী জিম্মাত ৰাখি জেৰা চলাই তেখেতসকলক জেইল হাজতলৈ প্ৰেৰণ কৰিছে হয়তো অনাগত খুব কম দিনৰ ভিতৰতে দুলাল বৰা এই দুইগৰাকী জেইল হাজতলৈ প্ৰেৰণ কৰা অভিযুক্ত ব্যক্তিকো মুখামুখি জেৰা কৰাব পাৰে সোণাৰী বা চৰাইদেউ আৰক্ষীয়ে ইয়াৰ সমান্তৰালকৈ এগৰাকী সাংবাদিকৰ নাম সাঙুৰ খাইছিলে তেখেতে ইতিমধ্যেই গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পৰা অগ্ৰিম জামিন তেওঁ লাভ কৰিছে আৰু গুৱাহাটী উচ্চ ন্যায়ালয়েও এই সমগ্ৰ ঘটনা সন্দৰ্ভত 22 অক্টোবৰ 2024 তাৰিখে কেছ ডায়েৰী আৰক্ষীক বিচাৰিছে আৰু কেছ ডায়েৰী এই সোণাৰী বা চৰাইদেউ আৰক্ষীয়ে মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ৰ আগত তেখেতসকলে দেখাব লাগিব গতিকে এনেধৰণৰ প্ৰাসংগবোৰ সাঙুৰ খাই আছে ইয়াৰ সমান্তৰালকৈ দুলাল বৰাৰ যিসমূহ গোচৰ অন্যান্য গোচৰ 30 আৰু অধিক গোচৰ আছে এইবিলাকৰ সন্দৰ্ভত আচলতে আৰক্ষীয়ে আদালতত হাজিৰ কৰি জিম্মাত বিচাৰিব বিভিন্ন থানাই ইয়াৰ সমান্তৰালকৈ বিতৰ্কিত চিকিৎসক মৃদুপৱন নাথৰ সৈতে কথা সাঙুৰ খাইছে তেখেতৰ যি পৰ্টেল আছে পৰ্টেলৰ কাৰ্যালয়ত আচলতে যে তালাচী হ'ব ঘৰত তালাচী হ'ব সেয়া স্পষ্ট হৈ পৰিছে ৰশ্মিতা নিশ্চয়কৈ হানচিং আৰু দেৱজিৎ হাজৰিকাৰ যিখন ছুইচাইড নোটত আচলতে এওঁলোকৰ নাম সন্নিৱিষ্ট হ'ল তাৰপিছতে এই কথা পোহৰলৈ আহিল কিন্তু এনে বহু ঘটনা হয়তো আছে যে দুলাল বৰা আৰু তেওঁৰ দালালী চক্ৰই এনেধৰণৰ বহুতৰ পৰা ব্লেকমেইলিং কৰি ধন আত্মসাত কৰি আহিছিল বিগত সময়ছোৱাত হয় ৰশ্মিতা এটা কথা ক'ব লাগিব 2005 চনৰ পৰা প্ৰায় 20 বছৰ
অসমৰ চুকে কোণে তেখেতসকলে চৰকাৰী প্ৰতিষ্ঠান বা অন্যান্য প্ৰতিষ্ঠান অনুষ্ঠান কাৰ্যালয়বিলাকত এইধৰণে এটা নেক্সাছ গঢ়ি তুলিছিলে আৰু নেক্সাছটোৰ জৰিয়তে বিভিন্নজনক ব্লেকমেইলিং কৰি শ শ কোটি টকাৰ সম্পত্তিৰ পাহাৰ গঢ়িছিলে। ইয়াৰ পূৰ্বে আচলতে সকলোৱে ইতিমধ্যে গমেই পাইছে যে তেখেত কৰায়ত্ত হৈছিলে প্ৰাক্তন আমাৰ অসমৰ মুখ্যমন্ত্ৰী বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল চৰকাৰৰ দিনত তেখেতক জেল হাজতলৈ প্ৰেৰণ কৰা হৈছিল, কিন্তু আইনৰ সুৰুঙা বিভিন্ন ধৰণৰ তেখেতে অজুহাত উলিয়াই তেখেতে বাচি আহিবলৈ সক্ষম হৈছিল, কিন্তু তেখেতৰ বিৰুদ্ধে 30টাৰো অধিক গোচৰ ৰুজু হৈ আছিল আৰু এই গোচৰসমূহ এতিয়া অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বলিষ্ঠ পদক্ষেপত তেখেতৰ এই গোচৰসমূহ পুনৰ আচলতে এতিয়া আৰক্ষীয়ে হাতত তুলি লৈছে। আৰু এইবাৰ যে দুলাল বৰাৰ পথ সমীচীন নহ'ব, জেলত তেখেতক যে দীৰ্ঘদিন থাকিব লাগিব বা তেখেতে যে এটা সময়ত গৈ পিনি কঠোৰৰ পৰা কঠোৰ শাস্তিৰ সন্মুখীন হ'ব লাগিব, এই কথা আচলতে প্ৰমাণিত হৈছে। আৰু সমান্তৰালভাৱে এটা কথা আমি উল্লেখ কৰিব বিচাৰিছোঁ, যিহেতু তথ্য আয়োগে তেখেতক ব্লেকলিষ্টেড কৰি থৈছিলে আচলতে, তাৰপিছত তেখেতে এটা বেলেগ পন্থা অৱলম্বন কৰিছিল আন আন ব্যক্তিৰ নামত, তেখেতৰ সাংগু পাংগু নামত আচলতে তেখেতে আৰ টি আই আবেদনসমূহ কৰিছিল, কিন্তু এতিয়া আৰক্ষীৰ হাতত কৰিছে। ধন্যবাদ জনাইছোঁ হান সিং আপোনালৈ। ফালে মন্ত্ৰী যোগেন মহনৰ ব্যক্তিগত সচিবক অব্যাহতি দিয়া হ'ল। ব্যক্তিগত সচিব মনমথ দাসৰ কামৰ পৰা অব্যাহতি। অসীম দাসৰ প্ৰবঞ্চনা কাণ্ডৰে জড়িত আছিল মনমথ দাস। অসীম দাসক জনতা ভৱনৰ প্ৰৱেশ পথত দিছিল মনমথ দাসে। মন্ত্ৰীৰ অজ্ঞাতে মনমথ দাসে দিছিল জনতা ভৱনৰ প্ৰৱেশ পত্ৰ। এছ চি মৰ্চাৰ ৰাজ্যিক সম্পাদক হিচাপে চিনাকি দি অসীম দাসে লৈছিল জনতা ভৱনৰ প্ৰৱেশ পত্ৰ আৰু মনমথ দাসৰ বিৰুদ্ধে যোগেন মহনৰ বিভাগীয় তদন্ত ঘোষণা কৰা হৈছে। প্ৰায় আঢ়ৈ শ কোটি টকাৰ প্ৰবঞ্চনাৰ জাল পাতিছিল অসীম দাসে। জনতা ভৱনত বহি ভুৱা ৱৰ্ক অৰ্ডাৰ কৰিছিল চহী। প্ৰবঞ্চনাৰ গোচৰত অসীম দাসকে ধৰি তিনিজনক গ্ৰেপ্তাৰ কৰা হৈছে। অসীম দাসৰ এই কেলেংকাৰীৰ সৈতে সঞ্জয় কিষাণৰ পিছত দ্বিতীয়গৰাকী মন্ত্ৰী হিচাপে এনেদৰে যোগেন মোহনৰ নামো উচ্চাৰিত হৈছে। ইয়াৰ পূৰ্বে প্ৰস্তাৱিত আদিবাসী উন্নয়ন পৰিষদৰ কামৰ নামত ৱৰ্ক অৰ্ডাৰ উলিয়াই ধন সংগ্ৰহ কৰাৰ বাবে মন্ত্ৰী অসীম দাসৰ কেলেংকাৰীৰ সৈতে সঞ্জয় কিষাণৰ নামো উচ্চাৰিত হৈছিল। অৱশ্যে সঞ্জয় কিষাণে অসীম দাসক চিনি নাপায় বুলি অভিযোগ নচ্ছাট কৰিছে। আদিবাসী ডেভেলপমেণ্ট কাউন্সিল এটা কৰিছে, বিশেষভাৱে এইটো আমাৰ আদিবাসী আন্দোলনৰ যিমানবিলাক আৰ্মছ গ্ৰুপ আছিলে তেওঁলোকে ইতিমধ্যে তেওঁলোকৰ ৰেকৰ্ড এখন হৈছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ লগত, আৰু তেওঁলোকৰ আদিবাসী ডেভেলপমেণ্ট কাউন্সিল এটা কৰিছে, যিটো ডিপাৰ্টমেণ্টটো মোৰ আচলতে নহয়, মই যিহেতু আছোঁ সেইকাৰণে হয়তো কাৰোবাৰ এইটো এটা মিছগাইড হৈছে, মই সেইটো ডিপাৰ্টমেণ্টৰ মন্ত্ৰীয়ে নহয়। গতিকে এতিয়া গম পাইছোঁ যে কিবা সেইটো ডিপাৰ্টমেণ্টৰ কিবা অৰ্ডাৰ দেখুৱাই পেলাই দুইজনমান দুষ্কৃতিকাৰীয়ে তেওঁলোকৰ পৰা টকাও আত্মসাত কৰিছে, তেনেকৈ ধৰণৰ কথা শুনিছোঁ। বিষয়টো মই অৱগত নহয়, এইটো ডিপাৰ্টমেণ্টে ভালকৈ গম পাব যে তেওঁলোকৰ ডিপাৰ্টমেণ্টত কি অৰ্ডাৰ ওলাইছে বা তেওঁলোকৰ কি নতুন কাম ওলাইছে নাই ওলোৱা। মই জনাততো তেনেকৈ ধৰণৰ কোনো কামেই নাই ওলোৱা এতিয়ালৈকে। অলপ আগতে তেওঁলোকৰ সদস্যক মই পাইছিলোঁ, তেনেকৈ একো নাই বুলিয়ে কৈছে। তো গতিকে ময়ো ভাবোঁ এইটো যাতে ইয়াৰ এটা উচিত তদন্ত হ'ব লাগে। আৰু পোহৰে আহিছে বিজেপি নেতা অসীম এণ্ড কোম্পানীৰ ন ন তথ্য। 2021ত হায়দৰাবাদৰ কেইবাজনো লোকক প্ৰবঞ্চনা কৰিছিল অসীমে। অসীমৰ বিৰুদ্ধে হায়দৰাবাদৰ ভুক্তভোগীয়ে এন আই এত ৰুজু কৰিছিল গোচৰ। শীঘ্ৰে ক্ৰাইম ব্ৰাঞ্চে জব্দ কৰিব জনতা ভৱনলৈ অহা 1001 নম্বৰৰ ফৰ্চুনাৰ বাহনখন। 1001 নম্বৰৰ ফৰ্চুনাৰ বাহনৰ গৰাকী দেৱপ্ৰকাশ ভাগৱতী। বৰ্তমান কেন্দ্ৰীয় কাৰাগাৰত আছে দেৱপ্ৰকাশ ভাগৱতী। সোমবাৰে দেৱপ্ৰকাশ ভাগৱতীক জিম্মাত ল'ব ক্ৰাইম ব্ৰাঞ্চে। তদন্তৰ আঁতৰলৈ আহিব অসীমৰ ভাতৃ সীমান্ত দাসো। সীমান্তৰ একাউণ্টৰ জৰিয়তে ধনৰ লেনদেন কৰিছিল অসীমে। বিৰিঞ্চি ডেকাই জনাব সেইটোৱে খবৰ। বিৰিঞ্চি ইতিমধ্যে ইটোৰ পিছত সিটো তথ্য পোহৰলৈ আহিছে আৰু কেনেদৰে আচলতে সীমান্তৰ জৰিয়তে এনেধৰণৰ ধন আত্মসাত কৰি আহিছিল আৰু কেইবাজনো লোকৰ পৰা হায়দৰাবাদৰ এটা ঘটনা পোহৰলৈ আহিছে, কি আছে এই ঘটনা আমি জানিব বিচাৰিম। নিশ্চয় ৰশ্মিতা, যে চাওক অসীম দাস এণ্ড কোম্পানী আচলতে সমগ্ৰ ৰাজ্যত যিসমূহ আচলতে স্বায়ত্ত পৰিষদ আছে সেই স্বায়ত্ত পৰিষদসমূহত ডিজাষ্টাৰ মেনেজমেণ্টৰ অধীনত যিসমূহ আঁচনি আছে সেই আঁচনিসমূহৰ বিভিন্ন ৱৰ্ক অৰ্ডাৰ উলিয়াই দিয়াৰ নামত বহিৰাজ্যৰ বহু লোকক যে তেওঁলোকে প্ৰবঞ্চনা কৰি আহিছে সেই যি চানি
সানি ব্রিজা নামৰ যিগৰাকী ভুক্তভোগী তেওঁ এফ আই আৰ দিয়াৰ পাছতে স্পষ্ট হৈছে আৰু দেখা পোৱা গৈছে ইয়াৰ পূৰ্বেও পাৰ্থ ভৰদাস নামৰ যিগৰাকী প্ৰবঞ্চক আছিল তেওঁ মটক স্বায়ত্ত পৰিষদৰ নামত আচলতে বিভিন্ন কেইবাকোটি টকা আত্মসাত কৰি ইতিমধ্যে চি আই ডি এটা গোচৰত তেওঁ কাৰাগাৰত আছে। তেওঁৰ লগত থকা যিগৰাকী সহযোগী দেৱপ্ৰসাদ ভাগৱতীও সেই একেটা গোচৰতে কেন্দ্ৰীয় কাৰাগাৰত তেওঁ কাৰাবন্দী হৈ আছে। এইগৰাকী দেৱপ্ৰসাদ ভাগৱতী এনে এজন প্ৰবঞ্চক, তেওঁ জনতা ভৱনৰ পৰা নিয়ন্ত্ৰিত হোৱা তেনেধৰণৰ প্ৰবঞ্চনৰ বজাৰখনৰ প্ৰতিটো গ্ৰুপৰ লগত আচলতে এই দেৱপ্ৰসাদ ভাগৱতী জড়িত। কাৰোবাক যদি তেওঁ গাড়ীৰে ভিতৰলৈ সোমাই যোৱাত সহায় কৰে, কাৰোবাক পাছ লৈ পেলাই সহায় কৰি দিয়ে, গতিকে তেওঁ প্ৰত্যেকটো অভিযোগত তেওঁ অভিযুক্ত আৰু প্ৰত্যেকজন প্ৰবঞ্চকৰ লগত তেওঁৰ এটা ঘনিষ্ঠ সম্পৰ্ক আৰু যাৰ বাবে অসীম দাসৰ লগতো দেৱপ্ৰসাদ ভাগৱতী আছিল এটা সু সম্পৰ্ক আৰু যাৰ বাবে এই অসীম দাসে যি 250 কোটি টকাৰ নয়ডাৰ ব্যক্তিগৰাকীক এটা ভুৱা ৱৰ্ক অৰ্ডাৰ দিয়াৰ কথা কৈছিল আৰু সেই ভুৱা ৱৰ্ক অৰ্ডাৰ দিয়াৰ নামত 88 লাখ টকা তেওঁৰ পৰা যিহেতু আদায় কৰিছিল সমান্তৰালভাৱে পায় আৰু 1 কোটিমান টকাৰ তেওঁৰ পৰা বেড কভাৰ লৈছিল, সেইসমূহ ইতিমধ্যে মুকলি বজাৰ বিক্ৰী কৰি দিছে আৰু সেইগৰাকী দেৱপ্ৰসাদ ভাগৱতী এই গোচৰটোতো কেন্দ্ৰীয় কাৰাগাৰৰ পৰা জিম্মাত ল'ব ক্ৰাইম বাঢ়িছে আৰু এইগৰাকী দেৱপ্ৰসাদ ভাগৱতী সেই নিৰ্দিষ্ট পৰ্চনা বাহনখনতেই জনতা ভৱনলৈ এই প্ৰবঞ্চকৰ দলটো প্ৰায় অহা যোৱা কৰিছিল। জনতা ভৱনলৈ অহা যোৱা কৰাটো দূৰৰে সেই কথা যে তাত গৈ তেওঁলোকে এটা কনফাৰেন্স হলত এনেধৰণৰ এটা হাই ছিকিউৰিটি জোনত কনফাৰেন্স হলত গৈ তাত বহি এজন আই এছ বিষয়াৰ ৰূপ লৈ বি এন চক্ৰৱৰ্তীয়ে তাত চহী কৰিছিল কিছু ভুৱা ৱৰ্কত, কিন্তু তাৰ পাছতো তেওঁ তাত এনেধৰণৰ ছিকিউৰিটিৰ মাজত কেনেধৰণে এটা প্ৰবঞ্চকৰ সেই দলটো তাৰ অহা যোৱা কৰিবলৈ সেই মুহূৰ্তত কিন্তু এটা বিচাৰ্যৰ বিষয়। দ্বিতীয়তে যিগৰাকী আমি মন্ত্ৰী সঞ্জয় কিষাণৰ কথা কৈছোঁ, সঞ্জয় কিষাণৰ অধীনস্থ যিটো আদিবাসী ট্ৰাইবেল ইতিমধ্যে সেইটো গঠন কৰাৰ প্ৰস্তাৱ চলিছে, তাৰ কাৰ্যালয় যিহেতু লখৰাত বনাই থকা হৈছে, এইগৰাকী চানিৰ বিজাক সেই নিৰ্দিষ্ট সেই কাৰ্যালয়টো দেখুৱাবলৈ প্ৰবঞ্চকৰ দলটো এখন গাড়ীৰে সেই লখৰা ফালে যি স্থানত বনাই থকা হৈছে তালৈ লৈ গৈছিল আৰু তাত দেখুৱাইছিল যে আপুনি যিসমূহ সামগ্ৰী ইয়াত যোগান ধৰিব এই স্বায়ত্ত পৰিষদত সেই সামগ্ৰীসমূহ এই কাৰ্যালয়টোলৈকে আহিব, গতিকে সেই কাৰ্যালয়টো তেওঁলোকৰেই বুলি আচলতে দেখুওৱা হৈছিল। গতিকে তেনেধৰণে প্ৰবঞ্চনা চক্ৰটোৱে সমগ্ৰ ৰাজ্যত যিধৰণে আচলতে শিপাই আছে তাত সেই দিল্লীৰ দুগৰাকী প্ৰবঞ্চকে যিহেতু সহযোগিতা কৰিছে, গতিকে এই মুহূৰ্তত যিহেতু 3গৰাকী জালত পৰিছে আৰু 4গৰাকী জালত পৰিবলৈ বাকী আছে, দেৱপ্ৰসাদ ভাগৱতীক যিহেতু সোমবাৰে জিম্মাত ল'ব, তাৰ পাছত স্পষ্ট হ'ব যে এই অসীম দাস এণ্ড কোম্পানীয়ে কেৱল এইগৰাকী চানি বিজাক 250 কোটি টকাৰ ভুৱা ৱৰ্ক অৰ্ডাৰ দিছিল নে আন আৰু বহু লোকক তেনেধৰণে ভুৱা ৱৰ্ক অৰ্ডাৰ দিয়ে কোটি কোটি টকা আত্মসাত কৰিছিল। সমান্তৰালভাৱে এইগৰাকী অসীম দাসে তেওঁৰ ভাতৃৰ একাউণ্টটো ব্যৱহাৰ কৰিছিল যাতে পুলিচৰ চকু ধূলি দিব পাৰে, ভাতৃৰ একাউণ্টৰ জৰিয়তে সেইসমূহ টকাৰ লেনদেন চলিছিল যাৰ ফলত এতিয়া ভাতৃ সীমান্ত দাসো ক্ৰাইম ব্ৰাঞ্চৰ তদন্তৰ আওতালৈ আহিব, এইটো এই কথাটো ইতিমধ্যে ডি চি বি গৰাকী স্পষ্ট কৰিছে। সমান্তৰালভাৱে আৰু এগৰাকী প্ৰবঞ্চকৰ পিছত আচলতে ক্ৰাইম ব্ৰাঞ্চৰ এটা ৰাডাৰত ৰাখিছে যে সেই প্ৰবঞ্চকগৰাকী কোন, কিন্তু এই মুহূৰ্তলৈকে স্পষ্ট কৰা নাই, কিন্তু সেই প্ৰবঞ্চকগৰাকী যে ৰাজ্যৰ এগৰাকী খুব প্ৰভাৱশালী মন্ত্ৰী ঘনিষ্ঠ, সেই প্ৰবঞ্চকগৰাকী জালত পৰাৰ পিছত কিন্তু স্পষ্ট হ'ব অসীম দাস যেন কোম্পানীৰ লগত তেওঁৰ সম্পৰ্ক কি, তেওঁ কেনেধৰণে সেইসমূহ মেনেজ কৰিছিল আৰু বাহিৰৰ পৰা অহা যিসকল যোগানধাৰী প্ৰতিষ্ঠানৰ বিষয়ববীয়া সেইসকলক কেনেধৰণে কোন হোটেলত নি গৈ কথা পাতিছিল বা কেনেধৰণে তেওঁলোকৰ লগত ডিল কৰিছিল সেই সকলোখিনি কথা স্পষ্ট হ'ব। ধন্যবাদ। আৰু ফালে তদন্তকাৰী বিষয়াৰ জেৰাত ওলাইছে অসীম দাসৰ প্ৰবঞ্চনাৰ নতুন নতুন তথ্য। যিমানে অসীম দাসৰ অতীত খুচৰিছে সিমানে ওলাইছে ইটোৰ পিছত সিটো তথ্য, অৰ্থাৎ অসীমৰ সীমাহীন প্ৰবঞ্চনাৰ কাহিনী আহিছে পোহৰলৈ। অসীমৰ সীমাহীন এই কাহিনীত এইবাৰ সাঙুৰ খাইছে দিল্লীৰ 2 প্ৰবঞ্চকৰ নামো আৰু এই 2 প্ৰবঞ্চকৰ মিলি ভুৱা ৱৰ্ক অৰ্ডাৰৰ লগতে আন আন প্ৰবঞ্চনাৰ জাল মেলিছিল। কেৱল ৰাজ্যতে নহয়, এই ভুৱা প্ৰবঞ্চনাৰ যিখন জাল আছিল সেইখন হায়দৰাবাদলৈও মিলিছিল। দিল্লীৰ দুগৰাকী প্ৰবঞ্চকৰো নাম ইতিমধ্যে পোহৰলৈ আহিছে আৰু এই প্ৰবঞ্চনাৰ জৰিয়তে তেওঁলোকে ৰাজ্যখনত এটা দুৰ্নীতিৰ পোখা মেলিছিল। বিজেপি নেতা অসীম দাসৰ প্ৰবঞ্চনাৰ দীঘলীয়া তালিকা হঠাতে সলনি হৈছিল অসীমৰ লাইফষ্টাইল। এতিয়াও পলাতক প্ৰবঞ্চনাত জড়িত দিল্লীৰ 2 প্ৰবঞ্চকসহ 3জন। বিজেপিৰ স্বয়ম্ভূ নেতা অসীম দাসৰ কলা অধ্যায়ে চকু কপালত তুলিছে তদন্তকাৰী বিষয়াৰ। যিমানেই অতীত খুচৰিছে সিমানেই ওলাইছে প্ৰবঞ্চনাৰ ন ন কাহিনী।
অসীম দাসৰ এই কাৰ্যত সহযোগ কৰে নয়ডাৰ অৰ্জুন মেহতা, অমৃত জালানী নামৰ দুই প্ৰবঞ্চকে। জাকিৰ হুছেইন নামৰ অসমৰ আন এটা প্ৰবঞ্চকো আছে দলটোত। এই দলটোৱে নয়ডাৰ এইগৰাকী ছানি ব্ৰেজা নামৰ ব্যৱসায়ীগৰাকীক টোপ দিছিল বিভিন্ন স্বায়ত্ত পৰিষদত 250 কোটি টকাৰ ঠিকা দিয়াৰ, যাৰ বাবে প্ৰবঞ্চক দলটোৱে ছানি ব্ৰেজাৰ পৰা ললে 85 লাখ টকা নগদ ধন আৰু কেইবা লাখ টকাৰ বেড কভাৰ। 85 लाख का अमाउंट उनकी कंपनी के अकाउंट में डालने के अलावा हमने 1.2 करोड़ का माल भी सप्लाई करा है, तो 2.5 करोड़ का नुकसान तो हमारा है ही है। अर्जुन सिंह मेहता इस पर्टिकुलर स्कैम के मेन मास्टरमाइंड है, जो कि पहले खुद मटक काउंसिल के स्कैम में फंस चुके हैं। কিন্তু পৰৱৰ্তী সময়ত ঠিকা আৰু নগদ ধন বিচাৰি ঘূৰাই নাপায় ছানি কাষচাপিল মহানগৰ আৰক্ষীৰ। ইয়াৰ পাছতে পোহৰলৈ আহে অৰ্জুন মেহতা আৰু অমৃত জালানীৰ প্ৰবঞ্চনাৰ কাহিনী। সেই অনুসৰি অৰ্জুন মেহতা প্ৰথমে প্ৰবঞ্চিত হৈছিল অসীম দাস এণ্ড কোম্পানীৰ হাতত। অৰ্জুনৰ সেই হেৰুৱা ধন উদ্ধাৰৰ বাবে অসীম দাসৰ লগ হৈ জালত পেলাইছিল ছানি ব্ৰেজাক। ये जो गैंग में जो 7 लोग थे उन्हीं की ही ये मिली भगत थी, और शायद क्योंकि हमारे को बीजेपी पे खूब विश्वास था इसलिए हमने असीम दास पे विश्वास कर लिया। 4 लोग इसके अंदर पकड़े गए, बिरिंची बोरो को रोती जो कि फेक जॉइंट सेक्रेटरी थे, देवा प्रकाश भगवती जो इस तरीके के स्कैम में मास्टर माइंड थे, एक निरंजन दास जो पास बनाते थे वो पकड़े गए हैं, असीम दास जो बीजेपी में थे और पार्टी ने सुनते ही अब उन्हें सस्पेंड कर दिया है। প্ৰবঞ্চক অসীম দাস পূৰ্বতে আছিল কংগ্ৰেছ দলত। দুখীয়া এক পৰিয়ালৰ পৰা গৈ বিলাসী জীৱন কৰিছিল অসীমে। ৰহা সমষ্টিত নিৰ্বাচন খেলাৰ অংকৰে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত দিছিল আৰ্থিক সাহায্য। কিন্তু সেইগৰাকী প্ৰবঞ্চক অসীমৰ এনে কাণ্ডক গৰিহণা দিলে নিজৰেই অঞ্চলৰ একাংশই। এই প্ৰতিনিধিজনে যদি ধৰা নপৰিল হয় তেতিয়া জনপ্ৰতিনিধি হোৱা হয়, এই জনপ্ৰতিনিধিয়ে অসমৰ কি উন্নয়ন কৰিলে, ৰাইজক কেনেকৈ মাৰিম হয় আৰু খালে, গতিকে সাৱধান। তেওঁৰ যিটো ডনেশ্যন দিয়া যিটো ষ্টাইল, 10-5 হাজাৰ, 20 নামঘৰবিলাকত 50 হাজাৰ দিয়া মোৰ হাতত তথ্য আছে। সেইটো এতিয়া 2 নম্বৰী ধন হ'বই লাগিব। এতিয়া কামৰ কাৰণে তেওঁ কিবা ৱৰ্ক অৰ্ডাৰ দিয়ে, চুফাৰী বা বিভিন্ন মাছৰ বিভিন্ন কেলেংকাৰিত জড়িত থাকিব লাগিব, নহ'লে সেইখন ধন ক'ৰপৰা আহিব? কেনেকৈ আপোনাৰ জিৰ'ৰ পৰা এটা কিবা আলাদিনৰ চাকি পোৱা নিচিনা হ'ল ইয়াতে, যে তেওঁ যে পাখি কটা গৈছে আমি সঁচাই আনন্দিত হৈছিলোঁ, কাৰণ এনেকুৱা জনপ্ৰতিনিধি আমাক নালাগে। কেতিয়া জালত পৰিব বৰ্তমানো পলাতক হৈ থকা অৰ্জুন মেহতা, অমৃত জালানী আৰু জাকিৰ হুছেইন? মহানগৰ আৰক্ষীয়ে অসীমৰ প্ৰবঞ্চনাৰ ফাইলত পাইছে বহু লোকক কৰা অন্যায়ৰ তথ্য। অসীমৰ স্বীকাৰোক্তিয়ে আৰু কোন কোন নেতাক জালত পেলায় সেয়া এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন। বেবেজিয়াৰ পৰা ভাস্কৰ শইকীয়াৰ সহযোগত বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ফালে যোৰহাটৰ তিতাবৰত বহিৰাগত কাঢ়ি ৰাখিলে অসমীয়া যুৱকৰ চাইকেল। 2 দিন ধৰি কামলৈ নোযোৱাৰ বাবে এজন অসমীয়া যুৱকৰ চাইকেল কাঢ়ি ৰাখিলে বিকাশ মিৰ্ধা নামৰ যুৱকজনে। ৰাজকুমাৰ চাহু নামৰ বহিৰাগত লোকজনৰ ঘৰত কাম কৰা মজুৰি বিচাৰি গৈছিল বিকাশ মিৰ্ধা নামৰ যুৱকজন। বিগত 2 দিন ধৰি বিকাশ মিৰ্ধাই শাৰীৰিক অসুস্থতাৰ বাবে কামলৈ যোৱা নাছিল, যাৰ বাবে ৰাজকুমাৰ চাহুৱে অন্য এজন শ্ৰমিকক নিয়োগ কৰিছিল বিকাশ মিৰ্ধাৰ ঠাইত। 2 দিনৰ পিছত বিকাশ মিৰ্ধাই কাম কৰা মজুৰি আনিবলৈ যোৱাত ৰাজকুমাৰ চাহুৱে ওলোটাই 1000 টকা বিচাৰে যুৱকজনক, আৰু টকা নিদিয়ালৈকে বিকাশ মিৰ্ধাৰ চাইকেলখন ৰাখি থয়। এই সন্দৰ্ভত বিকাশ মিৰ্ধাই বান্দৰচলীয়া আৰক্ষীৰ চকীত এজাহাৰ দাখিল কৰিছে, যদিও ৰাজকুমাৰ চাহু এতিয়ালৈকে থানাত হাজিৰ হোৱা নাই। বহিৰাগত এটা ব্যৱসায়ীয়ে এনেদৰে খিলঞ্জীয়া লোকক নিৰ্যাতন চলোৱাক লৈ ক্ষুব্ধ হৈ পৰিছে স্থানীয় দল সংগঠন। পূৰ্বেও ৰাজকুমাৰ চাহুৱে কাম কৰাই বহু লোকক মজুৰি নিদিয়াৰ অভিযোগ আনিছে। এই ঘটনা সংঘটিত হৈছে তিতাবৰৰ শিলিখা চাহ বাগিচাত। কাম নালিয়ে পড়ছে, হ্যাঁ মারামারি করছে, মারামারি করছে, আমি ভাগতে রয়ে ভাগ কেন আমার সাইকেলটাও লুট লিল, পয়সা 1200 রয়ে ওটাও লুট লিল, আর উল্টি মোর সামনে পয়সা খুঁজছে 1000, মানুষকে দিব লাগে বলছে, তোর কানে মানু আনেছি বেলেগ জায়গাতে, তুই আমাকে পয়সা 1200 দিবি আর সাইকেল নিয়ে যাবি আইছি। তুই একদিন কাম না যাই আমার ডাইরেক্ট 3000 টাকা খরচা হয়, তো আমি বলছি দা বাবুদা 3000 কী খরচা হয়, তুই তো মানু লেগিয়ে ওটুটে
তো আমার পয়সা বাকি গেল দে তো বলছে না তুই কি করবা কইলে আমি ডাইরেক্ট পয়সা নাই দিব গতি আমি কিন্তু সহযোগ করব নো আর বহুত হয়ে গেল তার কিন্তু আর যদি বা আইনে ইয়াত যদি মানে ভালকে বীর ব্যবস্থা নলই কিন্তু আমি কিন্তু মানে আইনে হাতত মানে তুলিবলে বাধ্য হম কিন্তু 48 ঘন্টার ভিতর যদি হে অনা অসমীয়া যদি আহি পিনি রাইজ সমজুৱাকে যদি ক্ষমা নুখোজে তেনে কিন্তু আমি সদত আহিম চেতনাই তীব্র ভাষাৰে আমি আৰু আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হম ঢেকিয়াজুৰিত এগৰাকী হিন্দু মহিলাক অকথ্য নিৰ্যাতনৰ অভিযোগ স্বামীৰ বিৰুদ্ধে ন্যায় বিচাৰি হিন্দু মহিলাগৰাকীৰ কাষ চাপিল ঢেকিয়াজুৰি আৰক্ষীৰ ছবছৰ পূৰ্বে ৰীণা বাছফৰ নামৰ মহিলাগৰাকীৰ বিবাহ হৈছিল মুফটি মহম্মদ আনচাৰী নামৰ যুৱকজনৰ সৈতে প্ৰেম সূত্ৰে বিবাহ হোৱা ৰীণা বাছফৰক শাৰীৰিক আৰু মানসিক অত্যাচাৰ চলাই আহিছিল স্বামী আৰু পৰিয়ালৰ লোকে এটা কন্যা সন্তানৰ মাতৃ ৰীণা বাছফৰে অৱশেষত স্বামী গৃহৰ পৰা আহি পিতৃগৃহত আশ্ৰয় লৈছে স্বামী মুফটি মহম্মদ আনচাৰীৰ বিৰুদ্ধে গোচৰ তৰিছে থানাত আজি ছয় বছৰ মোৰ বিয়া হৈছে এজনী মোৰ পাঁচ বছৰৰ ছোৱালী এজনী আছে তেখেতে মানে মোৰ লগত কোৰ্ট মেৰিজ হোৱাৰ এক মাহ পিছৰ পৰা আৰু আজিলৈকে তেখেতে মোৰ লগত মাৰ পিট মানে পূৰা এনেকুৱা অত্যাচাৰ কৰে মেণ্টেলি ফিজিকেলি মোক মাৰি মাৰি মোৰ দাঁত ভাঙি দিছে হাতবিলাক কাটি দিয়ে মোৰ ভাড়া ঘৰত মই থাকোঁ তাতে মোক মাৰি থৈ পেলাই গুচি যায় আকৌ মোৰ বাচ্চাখিনিতো লৈ গৈ ঘৰত ৰাখিছে তেখেতৰ লগত মোৰ কণ্টেক্ট নহয় মই আহি ইয়াতে মানে কেছ দিছোঁ মোৰ কেছটো মানে নহ'লে আকৌ এনেকুৱা মাজত আহি তেখেতৰ লগত কোনো মোৰ ট্ৰান্স নাই এক বছৰ ধৰি ঘৰত আহি বিনা কথা তেখেতে মোৰ ঘৰত সোমাই পেলাই মাৰ পিট কৰি দাঁত ভাঙি হাত কাটি মানে তলত পেলাই থৈ গুচি যায় অৰুণাচলত ভুৱা ফোন পে এপ ব্যৱহাৰ কৰি ব্যৱসায়িক প্ৰবঞ্চনা কৰা চাৰিজনক আটক কৰিছে আৰক্ষীয়ে বিগত কিছুদিনৰ পৰা ভুৱা ফোন পে এপ ব্যৱহাৰ কৰি লুণ্ঠন চলাই আহিছে একাংশ ব্যৱসায়ীক জানিব পৰা অনুসৰি অৰুণাচলৰ পূব চিয়াং জিলাৰ ৰুক্সিনত এটা প্ৰবঞ্চক চক্ৰই সামগ্ৰী ক্ৰয় কৰি অনলাইন পেমেণ্ট কৰে দোকানীক পেমেণ্ট কৰা দেখুৱায় যদিও প্ৰকৃততে দোকানীৰ একাউণ্টলৈ নাযায় ধন এনেদৰে এটা চক্ৰই অৰুণাচলৰ বহু ঠাইত সামগ্ৰী ক্ৰয় কৰি অনলাইন পেমেণ্টৰ নামত লুণ্ঠন চলাই আহিছে শেহতীয়াকৈ এখন সুৰাৰ বিপণীত ভুৱা ফোন পে এপেৰে 1,35,000 টকাৰ সুৰা ক্ৰয় কৰিছিল চাৰি প্ৰবঞ্চকে ৱাইন শ্বপৰ গৰাকীয়ে তৰা এক গোচৰত অৰুণাচলৰ ৰুক্সিন আৰক্ষীয়ে আটক কৰিছে চাৰিটা প্ৰবঞ্চকক ধেমাজি জোনাই ৰুক্সিনত এতিয়া এনে প্ৰবঞ্চকে পি আৰ পি দি ফুৰিছে বুলি প্ৰকাশ কৰিছে অৰুণাচল আৰক্ষীয়ে অধিক তথ্যৰ বাবে সোধা পোছা চলাই আছে চাৰি প্ৰবঞ্চকক সলমান কাঞ্জয় না সলমান কাঞ্জয়ে সাগৰ দৌৰা চে ইয়ে লিয়া থা ফোন পে কা জো এপ চে ৱো উসকো শ্বেয়াৰ কিয়া থা তো সাগর দ্বারা ও যে আগস্ট 2024 সে ইয়ে এপস কো পকর রা হ্যায় তো অনজানিত ও আদমি কো কুছ কুছ কো উসনে নাম বতায়া কি মতলব ইয়ে আদমি কো পলনা আদমি কো শেয়ার কিয়া ইয়ে আদমি কো পলনা কো শেয়ার কিয়া উসকা ও লোকা মোরা সম্বর অপরণী থা কি ও এক আদমি ও ফোন কো লেকে নেই যাতে সামান লেনে কে ওর কি ও ডাউট করেগা বলকে ও ক্যা করতে হ্যায় আপনা ফোন দে দেতা হ্যায় ও ফোন কো খুলা ছোড় দে পিন নম্বর ভি বতা দেতা বতা যাকে ও কহি দোকান মে যাকে সামান জেসে দারু লেনা কুছ বিস্কুট লেনা হো ও লে জাতে আর ইয়া লগে খামরছো পড়া নামা নমস্কার আরে ভাই এনে নাম্বার 1 কন্ট্রাক্টর হইছ নি